এয়া একদম ধুনীয়া গৰম গৰম গাহৰি মাংস ৰেডি হৈ গ'ল। অহ ৰিচেণ্টলি মই ইনষ্টাগ্ৰামটো চাই থাকোঁতে আমাৰ অসমৰ মাষ্টাৰ চেফ নয়ন জ্যোতি দাৰ এটা গাহৰি মাংস ৰেচিপি দেখিলোঁ। ৰেচিপিটো দেখি পেলাই বহুত বেছি টেষ্টি লাগিলে। চ' আজিৰ ভিডিঅ'টো এই যোনটো ৰেচিপি আছে গাহৰি মাংস, এই ৰেচিপিটো আমি ট্ৰাই কৰিম বুলি ভাবিছোঁ। ত' ব'লক এতিয়া আজি যোনটো ফুড ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। চ' এইফালে কেৰাহীখন পাতিছোঁ আৰু ইয়াতে ফাৰ্ষ্ট আমি মাংসখিনি দিব লাগিব। মাংসখিনি মানে বইল কৰি ল'ম, বইল কৰি ল'লে ছেফটি হয়। আৰু এতিয়া আমি ইয়াতে ঠাণ্ডা পানী দি দিওঁ, ধুনীয়াকৈ 70% ধুনীয়াকৈ বইল কৰি ল'ম এতিয়া। আৰু এয়া সুন্দৰকৈ আমাৰ গাহৰি মাংস বইল হৈ আছে, প্ৰায় 70% এয়া সিজি গৈছে। এতিয়া আমি মাংসখিনি কাঢ়ি ল'ব লাগিব, কাঢ়ি পেলাই পানীখিনি পেলাই দিম। আমাৰ কেৰাহীখন আমি গৰম কৰিলোঁ, এতিয়া অকণমান তেল দিব লাগিব, বৰ বেছি তেল দিব নালাগে। ফাৰ্ষ্ট তেল ইমানখিনি হৈ যাব, তেলখিনি গৰম হ'ব দিম এতিয়া। তেলখিনি গৰম হৈ গ'ল, এতিয়া আমি ইয়াতে মাংসখিনি দি দিম। মাংসখিনি আমি এতিয়া ল' ফ্লেমত ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব, অকণমান মাংসৰ পৰা তেলটো উলিয়াব লাগিব। মাংসখিনিৰ পৰা যেতিয়া অকণমান তেল ওলোৱা আৰম্ভ হ'ব, ইমান তেল ওলাইছে, অকণমান এটা ৰঙা কালাৰ পৰি গৈছে মাংসখিনিৰ ওপৰত। ত' এতিয়া আমি এই মাংসখিনি নমাই ল'ব লাগিব সিমানকৈ, সেইটো অকণমান এনেকৈ ফ্ৰাই কৰি ল'ব লাগে মানে। বৰ বেছি দেৰি ৰাখি দিলেও ক্ৰিস্পি হৈ যাব, খাবলৈ ইমান ভাল নালাগিব চাগে। ত' সেইকাৰণে ইমানটামান তেলটো উলিয়াই ল'ব। আৰু এতিয়া দিম ইয়াতে আমি পিঁয়াজ, আৰু অকণমান দিম পিঁয়াজ। আৰু এতিয়া আমি ইয়াতে দিম আদা নহৰু 1 চামুচ, আৰু অকণমান দিম, এইখন থাকি যোৱা অকণ দি দিওঁ একেবাৰে। এইখিনি অকণমান এনেকৈ ভাজি লওঁ। আৰু এতিয়া আমি ইয়াতে ফ্ৰাই কৰা মাংসখিনি দি দিওঁ। ইয়াত যদি বিলাহী থাকে আপোনালোকে বিলাহীও দিব পাৰে। প্ৰথমতে দিছোঁ জোখ অনুযায়ী নিমখ, অলপ দিম কাশ্মীৰীটো, ধুনীয়া কালাৰ দিব মাংসটো। আৰু এতিয়া আমি ইয়াতে মেইন ইনগ্ৰিডিয়েণ্টছটো দিব লাগিব। এটা ফুল দিছিলে, কিবা এটা ফুলটো আমাৰ ইয়াত এভেইলেবল নহয়, চ' সেইকাৰণে সেইটো মই স্কিপ কৰিম। প্ৰথমটো হৈছে খৰিচা, শুকান খৰিচা, সেইটো মই লৈ আহিছোঁ কিনি পেলাই। চ' অলপ শুকান খৰিচা দিব লাগিব ফাৰ্ষ্ট ড্ৰাই বেম্বুছত, আৰু লগতে দিব লাগিব কেঁচা খৰিচাটো। আৰু 1 চামুচ দিম মই এইটো কেঁচা খৰিচা, ঘৰত বনোৱা 1 চামুচৰ অকণমান দিছোঁ। আৰু ধুনীয়াকৈ এতিয়া এইখিনি লৰাই দিম। দুই মিনিট সময় ভাজিম, 2-3 মিনিট সময় খৰিচাৰ লগত। তাৰপিছত ইয়াতে গৰম পানী দিব লাগিব, যদি বিলাহী থাকে আপোনালোকে বিলাহীটো দিব পাৰে, অকণমান ধুনীয়া এটা গ্ৰেভিটো ভাল হ'ব তেতিয়া মানে কাৰীটো খাবলৈ। ত' এতিয়া আমি ইয়াতে দিম গৰম পানী, এইটো কাৰী টাইপ হ'ব। এতিয়া ধুনীয়াকৈ উতলিব দিম, মাংসখিনি 70% হৈ আছে, বাকী 30% এইখিনিৰ লগত সিজিলে হৈ যাব।
আৰু ফাইনালি আমাৰ মাংস ৰেডি হৈ গল কি ধুনিয়া কালৰ আহিছে সব গুণটো বহুত ধুনিয়া আহিছে এটা গেছটো অফ কৰি দিম আৰু ধুনিয়াকৈ আমি টেষ্ট কৰিম দে একদম ধুনিয়া গৰম গৰম গাহৰি মাংস ৰেডি হৈ গল অহ ভণ্টিয়ে এতিয়া টেষ্ট কৰিব ধুনীয়া কালাৰ আহিছে আৰু আজি মাষ্টাৰ চেফ নয়নদা নিচিনাকৈ বনাইছোঁ খালি নয়নদাই এটা বস্তু দিছিলে সেইটো আমি নাপালোঁ ন বস্তুটো সেইটো কিবা ফুল এটা দিছিলে সেইটো বিচাৰি নাপালোঁ আমাৰ এইটো পাবলৈকে নাই কালাৰটো কিন্তু ধুনীয়া আহিছে আৰু বিলাহী দিলে অকণমান কাৰীটো ডাঠ হৈ যাব আপুনি বিলাহীটো দিব পাৰে খৰিচা খালি দুটা টাইপৰ দিছিলে এটা শুকান খৰিচা আৰু এটা কেঁচা খৰিচা দুইটাই দিছো মই শুকান খৰিচা খোৱা সোৱাদো বেলেগ কেঁচা খৰিচা সোৱাদো বেলেগ বেছি মানে কাৰী কৰা নাই বস্তুটো বেছি জোল হলেও ভাল নালাগে নালাগে ইমান চিম্পলকে হ'ব লাগে আৰু ধুনীয়াকৈ এইখিনি ভণ্টি ফিনিছ কৰি লওক